সেইজনীক ভোট দিব যাব খুজিছিলে কিন্তু আজি এইজনীক নিদিওঁ এইজনীক আজি থৈ যাম ওঠৰ বছৰ হোৱা নাই গতিকে বলক আপোনালোকৰ মোৰ লগতে ভোট সাব্যস্ত কৰোঁ গণতন্ত্ৰ আমি সুস্থ আৰু সবল এখন চৰকাৰ গঠন কৰাৰ কাৰণে তেন্তে আহক আৰু এইফালে এয়া চাওক মোৰ মা হয় এগৰাকী এতিয়া ভোট দিবলৈ যাব ওলাইছে আৰু নাতিয়েক দুজনী ৰাস্তাত থ'বলৈ আহিছে এয়া চাওক মোৰ ডাঙৰ ছোৱালীজনী আৰু এইজন হ'ল মোৰ ডাঙৰজনক ভোট সাব্যস্ত কৰি আহিলে আঙুলি দেখুৱাইছে আৰু এয়া অধিগ্ৰহণ কৰা গাড়ী পুলি মানে পুলিচ প্ৰশাসন বা আপোনাৰ নিৰ্বাচনী বিষয়ক অনা নিয়া কৰা গাড়ী আৰু এইফালে দেখিছে আমাৰ গাঁৱৰ ল'ৰাসকল এনেকুৱা জুম বান্ধি আলাপ আলোচন কৰিছে সেইটো মছজিদ হয় জামে মছজিদ আৰু এইফালে চাওক ফুড চেণ্টাৰটো দেখুৱাইছোঁ আপোনালোকক অকণমান আৰু সন্মুখত গৈ দেখুৱাইছোঁ সম্পূৰ্ণ এই আচক এক নম্বৰ গংগাপুৰ প্ৰাথমিক বিদ্যালয় এ আইল এ চি নম্বৰ ফৰ্টি টিহু সমষ্টি পৰিছে বৰপেটা লোকসভাৰ অন্তৰ্গত আৰু এতিয়া আমি ভিতৰত প্ৰৱেশ কৰিম ভিতৰত প্ৰৱেশ কৰিয়ে দেখিলোঁ এইয়া চাওক ল'ৰা এজনে হাত দাঙিবলৈ লৈছে আৰু ইতিমধ্যে অধিক মানুহ আহি কিনে ইয়াতে জুম লাগিছে আৰু লাইন লাগিব ভতাধিকাৰ সাব্যস্ত কৰাৰ কাৰণে এইয়া চাওক কিমান সুন্দৰকৈ পৰিপাটিকৈ মানে থিয় হৈছে আৰু এইফালে আমাৰ গাঁৱৰ পৰিৱেশ মানুহ ভোট সাব্যস্ত কৰাৰ পিছত কিছুমান মানুহ নিজা নিজিকৈ আলাপ আলোচনা বা চৰ কাৰণে ৰৈ আছে এইফালে ডেকা ল'ৰাবিলাকো আগুৱাই আহিছে আৰু এইটো হ'ল বাও শাখা বাও শাখাত এয়া চাওক মহিলাবিলাক আৰু জেন্টছৰ লগতে সকলোৱে আগুৱাই আহিছে সুন্দৰকৈ পৰিপাটিকৈ এয়া নিৰ্বাচন বিষয়াসকলে তিনি নম্বৰ ভোট লোকসভা সমষ্টিৰ এয়া চাওক বেনাৰ আৰি দিছে ভোটাৰক মানে আকৃষ্ট কৰাৰ কাৰণে এইফালে ডেকা ল'ৰাসকলে আঙুলি দেখুৱাই আছে ভিডিঅ' কৰাৰ কাৰণে এয়া চাওক সুন্দৰ পৰিপাটি প্ৰতিকূল বতৰক নেওচিও যে এনেকৈ শিলদৌল ভাঙি ওলাই আহিছে মানে পৰিৱৰ্তন বিচৰাৰ কাৰণে বা এটা জাগৃত হৈছে ভোটাৰবিলাক সঁচাকৈ লেখত ল'বলগীয়া আৰু এন আৰ চিৰ পিছত এয়াই প্ৰথম মানে ভোটাধিকাৰ সেইকাৰণে চাগে মানুহ শিলডোল ভাঙি ওলাই আহিছে এয়া চাওক এণ্ট্ৰি পইণ্ট মেল ফিমেল সম্পূৰ্ণ বেলেগকৈ লিখাই আছে মানুহবিলাক গাঁৱলীয়া পৰিৱেশ এয়া চিন্তা চৰ্চা কৰি আছে এয়া চাওক আৰু বিষয়াগৰাকীৰ লগত এগৰাকী ব্যক্তিয়ে কথা পাতি আছে এয়া চাওক আৰু এইফালে কেইজনমান অংক মিলত লাগিছে ক'ত কি হ'ব চাগে সেয়াই চিন্তা কৰি আছে এয়া চাওক দেখুৱাইছোঁ আপোনালোকক পোনে পোনে বৰ্তমান মই আছোঁ ভোটকেন্দ্ৰত আৰু ভোটকেন্দ্ৰত এয়া দেখিছে আপোনালোকৰ পৰিৱেশ বহুত মানুহে ভোট দিবলৈ আহিছে তাৰ ভিতৰত এইকেইজন ব্যক্তিৰ পৰা মই জানিব বিচাৰিম আপুনি ভোট দিলেনে ভোট দিলে ভোট দি কি অঁ আপুনি দিলে অলৰেডি আপোনাৰ দিলে ভোট দি কেনে কেনেকুৱা অনুভৱ হ'ল কিবা নতুনত্ব আহিব যেন লাগিছেনে নাই নহয় নতুনত্ব বুলি ক'লে মই এতিয়া নলবাৰী জিলা বিজেপি সংখ্যা লঘু মৰ্চাৰ সাধাৰণ সম্পাদক পদত আছোঁ গতিকে মই দলীয়া হিচাপত আমি যিটো বাৰ্তা পাওঁ গতিকে এইবাৰ বৰপেটাত আমাৰ মিত্ৰজোঁট অৰ্থাৎ বিজেপি এ জি পি আৰু ইউ পি পি এলত আমাৰ সমৰ্থিত পাৰ্টী শণীভূষণ চৌধুৰী ডাঙৰীয়া বিপুল ভোটত নিৰ্বাচন বিপুল ভোটত যোৱা হ'ব আৰু আটাইতকৈ প্লাছ পইণ্ট হ'ল এইবাৰ আমাৰ লোকসভা সমষ্টিটোত নলবাৰী আৰু হাজোৱালকুছি হাজো শুৱালকুছিয়া সমষ্টিৰ হাজহুৱালকুছিয়া সমষ্টিৰখিনিও যেতিয়া প্লাছ হৈছে তেতিয়াতো আমাৰ নিশ্চয়কৈ হাণ্ড্ৰেড পাৰ্চেণ্ট চিউৰিটিৰ নিচিনা লাগিছে নহয় কিমানমান ভোটত যোৱা হ'ব বুলি ভাবে তাক কিবা সংখ্যা আছে নেকি একপক্ষীয়ভাৱে ভোট কটনা পায় গণতন্ত্ৰত ভোট দিয়াৰ চবৰে এটা অধিকাৰ আছে কিন্তু আমি ভাবিছোঁ যে নলবাৰীৰ তিনিটা সমষ্টি এক নম্বৰ হ'ল নলবাৰী দুই নম্বৰ ভৰ্গপুৰত টিহু আৰু বৰক্ষেত্ৰী এই তিনিওটা সমষ্টিৰ লগত এইবাৰ আমৰুপৰ আপোনাৰ সাজু হোৱাৰ বেছি সংলগ্ন হৈছে বৰপেটাত গতিকে এই চাৰিটা সমষ্টিৰ পৰা আমি ছেভেণ্টি পাৰ্চেণ্ট আমাৰ বিজেপি সমৰ্থিত পাৰ্টী ফণীভূষণ ডাঙৰীয়াক ৰাইজে ভোট দিব ৰাইজে ভোট দিব আৰু তেখেতক ভোট দিয়াৰ কিবা ধৰক পাছ পইণ্ট আছে নেকি যে এইকেইটা কাৰণত দিব লাগে কাৰণ তেখেতে এইকেইটা কাম কৰিছে তেনেকুৱা কিবা পঁচাশী চনৰ পৰা বৰ্তমানলৈকে বঙাইগাঁৱত এবাৰো হাৰা নাই তেওঁ এম এল এ হৈ আছে আৰু মাজতো মন্ত্ৰী হৈছে এটা লেখত ল'বলগীয়া কথা ক'লে যে ফণীভূষণ চৌধুৰী এতিয়ালৈকে এবাৰো মানে পৰাজয়ৰ সোৱাদ লোৱা নাই চাগে অসমৰ ৰাজনীতি কোনো এজন ব্যক্তি নাই আনকি আমাৰ মুখ্যমন্ত্ৰী ডাঙৰে এবাৰ হাৰিছিলে কিন্তু এনেকুৱা এজন ব্যক্তি এইবাৰ যদি জয় হৈ যায় তেন্তে এটা অভিলেখ নহ'ব জানো এই অভিলেখৰ প্ৰতি বহুত মানুহ সহযোগ জনাব নহয় ঠিক আছে ধন্যবাদ জনালোঁ ভোটাধিকাৰ সাব্যস্ত কৰাৰ কাৰণে কাৰণ গণতন্ত্ৰ এটা আমাৰ যিটো অধিকাৰ সেই অধিকাৰটো সাব্যস্ত কৰিব লাগে আৰু এইটো এটা এনেকুৱা অধিকাৰ য'ত নেকি আমাৰ নিজৰ গিৰিকো ঘৈণীয়েকক ফৰ্চ কৰিব নোৱাৰে বা ল'ৰা ছোৱালীকো কোনো কাকক ফৰ্চ কৰিব নোৱাৰে সম্পূৰ্ণ স্বতন্ত্ৰ অধিকাৰ নহয় জানো হয় ধন্যবাদ ঠিকে আছে আমাৰ আমাৰ বৰপেটা এনেকুৱা হৈছে যি আজি

আব্দুল নহয় নহয় ৰাইজে কৈছে এখন আমাৰ নতুন চৰকাৰ লাগে কি আগৰ চৰকাৰখন কি অসুস্থ আছিল নেকি অসুস্থ আছে বস্তু বান্ধিৰ দাম বহু বাঢ়িছে একেবাৰে ভেজাল হৈ গৈছে বস্তু বান্ধিৰ দাম বাঢ়ি গৈছে বহুত ভেজাল হৈছে ঠিক আছে ভাল লাগিল শুনি কেনে

যিহেতু প্ৰতিকূল বেছি দেৰি নকৰি ময়ো এতিয়া শাৰীত থিয় হ'লোহি আৰু এয়া চাওক মোৰ পিছফালে দেখিছে ল'ৰাবিলাক থিয় হৈছে আৰু আগফালেও আছে দেখুৱাইছোঁ আপোনালোকক ভোটাধিক জল্ডি সাব্যস্ত কৰি ষ্টেপ বাই ষ্টেপ আগুৱাই থকা দেখিছে নিশ্চয় এয়া চাওক সন্মুখৰ ফালে দেখুৱাইছোঁ জলদি ভোটটো দি কিনে এতিয়া আঁতৰি যোৱাৰ সেই কথা এয়া চাওক আপোনালোকে দেখিলে ভোট সাব্যস্ত কৰিলোঁ আপোনালোকক ভোট সাব্যস্ত কৰক এজন ভোটাৰ হিচাপে আৰু এনেকুৱা ভোট সাব্যস্ত কৰিব কেণ্ডিডেট চাই কোনো দলক চাই নহয় কাৰণ উপযুক্ত কেণ্ডিডেট লাগে আৰু সেইকাৰণে ময়ো গুৱাহাটীৰ পৰা আহি কিনে আজি গাঁৱত এই প্ৰতিকূল বতৰৰ মাজতো ভোটাধিকাৰ সাব্যস্ত কৰিলোঁ এয়া দেখিলে গতিকে এই আহ্বান আপোনালোকৰ প্ৰতি চেণ্টাৰত বৰ্তমান মানুহবিলাকে ভোট প্ৰদান কৰি আছে যদিও বতৰ প্ৰতিকূল অৰ্থাৎ যদিও বৰষুণ দি আছে তথাপিও মানুহ শিলডোল ভাঙি আহিছে আৰু ভোটাধিকাৰ সাব্যস্ত কৰাৰ কাৰণে যাতে সকলোৱে বিচাৰে এখন গণতান্ত্ৰিক সমাজত সুস্থ আৰু সবল চৰকাৰ গঠন হোৱাটো সেয়েহে ওলাই আহিছে এয়া মানুহবিলাক চাওক আৰু ভিতৰত অকণমান আগত দেখুৱাইছিলোঁ আপোনালোকক পৰিৱেশটো আৰু ভিতৰত যিহেতু মোবাইল নিয়াটো এলাও নাই গতিকে মই ভিতৰত লৈ যোৱা নাছিলোঁ এইটো দেখুৱালোঁ আপোনালোকক এয়া চাওক পৰিস্থিতি বৰ্তমান চেণ্টাৰত আৰু এইফালে মানুহবিলাক আলাপ আলোচনাত আছে গাঁৱলীয়া পৰিৱেশ গমেই পায় কোনে কিমান ভোটত জিতিব কোনে কিমান ভোট পাব এইবিলাকে কেলকুলেটৰ কৰে